জয় জগন্নাথ মই অমলান নায়ক বৰ্তমান বড়ো কেৱল দুই নামলেখ প্ৰক্ৰিয়াৰে পৰিৱৰ্তন হব বৈষয় ঢাঞ্চাৰে নাম লেখাই ব্যৱস্থা লাগু কৰা যুক্ত দুই নামলেখ পূৰ্বেলিং কৰিব গণশিক্ষা বিভাগ কৰিছে এই কাউনচেলিং লাগি স্বতন্ত্ৰ কমিটি গঠন কৰা

সেইপরি রাজ্যের বিভিন্ন কলেজে জাল দিব্যাঙ্গ সার্টিফিকেট মাধ্যমে নামলেখা রোকা অন্টা ভিড়ছে বিভাগ নামলেখা সময়ের সবু কলেজের এক যাঞ্চ কমিটি গঠন করা নিষ্পতি হয়েছে দিব্যাঙ্গ সার্টিফিকেটরে আধার নম্বর সংযোগ করা বিভাগ পক্ষ প্রস্তাব রখযাইতীত কেউ ছাত্রছাত্রী দিব্যাঙ্গ সার্টিফিকেট প্রদান করা যাচ্ছে তাহার সবিশেষ তথ্য সরকার পাখে রহবা পড়ছে বিভাগের সূচনা অনুসারে ওড়শা দেশের দ্বিতীয় রাজ্য ভাবে যুক্ত দুই নামলেখা পূর্বর কাউনচেলিং ব্যৱস্থা লাগু কৰিব যাওঁ নম্বৰ টু পুৰীৰে শ্ৰীজগন্নাথ মেডিকাল কলেজৰ শুভ উদঘাটন কলে মুখ্যমন্ত্ৰী ভৰচুল উপস্থিত অতি কেন্দ্ৰ স্বাস্থ্যমন্ত্ৰী পুৰীঠাই উদঘাটিত হ'ল শ্ৰীজগন্নাথ মেডিকাল কলেজ মুখ্যমন্ত্ৰী নবীন পট্টনা পুৰী গছৰে যাই মেডিকাল কলেজৰ শুভ উদঘাটন কৰি ভৰ্চুল মোডৰে উপস্থিত ছিল केन्द्र स्वास्थ्य मन्त्री मनसुख माण्ड्य मुख्यमंत्री नवीन पट्टनायक हेलिकप्टर जोगे आसी मेडिकल कलेज क्याम्पस अवतरण करथिले कॉलेज परिसर रे आयोजित बैठक रे जोगो जोदेखि मुख्यमंत्री प्रथम बैच रे मेडिकल कलेज रो क्षमता मुताबिक 70 छात्र मुताबक 30 छ को मिसाई 100 जण नाम लेखाइ 150 प्रोफेसर

ମାସକ ମଧ୍ୟରେ ଯୁଦ୍ଧ ଥମିଯିବ ବୋଲି କହିଛନ୍ତି ପୁଟିନ୍ଙ୍କ ପୂର୍ବତନ ଅର୍ଥନୈତିକ ପରାମର୍ଶଦାତା ପୁଟିନ୍ଙ୍କ ପୂର୍ବତନ ଆର୍ଥିକ ପରାମର୍ଶଦାତା ଆଣ୍ଡ୍ରେ ଇଲାରିଓ ନଭ୍ କହିଛନ୍ତି ଯେ ରୁଷିଆରୁ ବିଦେଶକୁ ରପ୍ତାନୀ ହେଉଥିବା ପେଟ୍ରୋଲ ଓ ଗ୍ୟାସ୍ ଉପରେ କଡ଼ା କଟକଣା ଲାଗୁ ହେବା ଦରକାର ଏପରି ହେଲେ ମାସ ଭିତରେ ଯୁଦ୍ଧ ବନ୍ଦ ହୋଇଯିବ ଏପରି କେବଳ ପଶ୍ଚିମ ଦେଶମାନେ କରିପାରିବେ ସେ ଆହୁରି କହିଛନ୍ତି ଯେ ଏବେ ପଶ୍ଚିମ ଦେଶମାନେ କେବଳ ବ୍ୟାନ୍ କରିବେ ବୋଲି ଧମକ ଦେଉଛନ୍ତି ଯାହା ସେତେଟା ଫଳପ୍ରଦ ନୁହେଁ ଏହାକୁ ପୁଟିନ୍ ଗୁରୁତର ସହକାରେ ନେଉନାହାନ୍ତି ଅନେକ ୟୁରୋପୀୟ ଦେଶ ନିଜ ଚାହିଦାର ଚାଳିଶ ପ୍ରତିଶତ ପେଟ୍ରୋଲ ଓ ଗ୍ୟାସ୍ ରୁଷଠୁ ଆଣିଥାନ୍ତି কটকণা সত্ত্বে কিছু দেশ আমদানি করবার পছঘুঞ্চা দি না সে পরোক্ষে রুষ ও পুটিন আর্থিক সহায়তা প্রদান করছেন নম্বর ফোর প্রথম থর আমিকার খেলা যাব টি টোয়েন্টি বিশ্বকাপ দুই হাজার চব্বিশ সামিল হব কোটি দল ওয়েষ্ট ইন্ডিজ এবং আমেরিকার আয়োজন হব আইসি টি টোয়েন্টি বিশ্বকাপ দুই হাজার চবিশ দুই দল আয়োজন হয়ে বিশ্বকাপে যোগ্যতা অর্জন করেছেন দুবাইয়ে রবিবার আইসি অনুষ্ঠিত বৈঠকের এই নিষ্পতি ଟ୍ୱେଣ୍ଟି ବିଶ୍ୱକପ୍ ଦୁଇହଜାର ଚବିଶରେ ପ୍ରଥମ ଥର କୋଡ଼ିଏ ଦଳ ଅଂଶଗ୍ରହଣ କରିବେ আই চি চি ই কথা আমেৰিকা দল প্ৰথম থৰ টি টুৱেণ্টি বিশ্বক খেলিব যাওঁ এতিয়া অষ্ট্ৰেলিয়া চলিত বৰ্ষ হব টি টুৱেণ্টি বিশ্বকপ্ৰ শীৰ্ষ আঠ দল ব্যতীত ৱেষ্ট ইণ্ডিজ আমেৰিকা আয়োজক দেশ ভাৱে টুৰ্ণামেণ্ট পাই সিধাচখ যোগ্যত অৰ্জন কৰকি অন্য়ুই দলৰ নিষ্পত্তি নৱেম্বৰ চৌদ পৰ্যন্ত টপ ৰাংৰে ৰ দল আধাৰ নিজিব ৱেষ্ট ইণ্ডিজ দল যদি অষ্ট্ৰেলিয়া চলিত বৰ্ষ খেলিবেণ্টি বিশ্বক টপ আঠ দল মধ্য ৰহে তে ର୍ୟାକିଂରେ ଟପ୍ ଟୁ ସ୍ଥାନରେ ଟପ୍ ଥ୍ରୀ ଦଳଗୁଡ଼ିକୁ ବିଶ୍ୱକପ୍ରେ ଖେଳିବାକୁ ସୁଯୋଗ ମିଳିବ বাকী আঠ অন্য়লৰ নিষ্পত্তি ৰিজনেল ক্ৱালিফায়াৰ আধাৰ কৰাব এছিয়া আফ্ৰিকা আৰু ইউৰোপৰ টপ টু দল বিশ্বকে চিধাচল প্ৰৱেশ কৰেৰিকা পূৰ্ব এছিয়াৰ গোটেই লেখাই দলক এতিয়া ভাগ নেব নম্বৰ ফাইভ চলিত মাছ লগাতাৰ চাৰিদিন বেংক বন্দ এপ্ৰিল চৌদ পূৰ্দ গুৰুত্বপূৰ্ণ কাম চলিত মাছৰে লগাতাৰ চাৰিদিন পাই বন্ধ ৰ বেংক সেৱা বন্ধ ৰ আপোনাৰ ইেষ প্ৰভাৱ পকাই পাৰে এই কাৰণৰ এপ্ৰিল চৌদ তাৰিখ পূর্ণর নিজ গুরুত্বপূর্ণ কাজ সব সারি দি জুড়ছে যে এপ্রিল চৌদ তারিখ সতেরো তারিখ পর্যন্ত ব্যাঙ্ক বন্ধ রহব এই ছুটি নিষ্পতি ভারতীয় রিজর্ভ ব্যাঙ্ক পক্ষে এপ্রিল চৌদ তারিখে আবেদকর জয়ন্তী এক। জাতীয় ছুটি এপ্রিল পনেরো তারিখ হচ্ছে গুড ফ্রাইডে ଏପ୍ରିଲ ଷୋହଳ ତାରିଖ ହେଉଛି ମାସର ତୃତୀୟ ଶନିବାର ଯଦିଓ ତୃତୀୟ ଶନିବାରରେ ବ୍ୟାଙ୍କ ବନ୍ଦ ରହିନାହିଁ ଏହି ଦିନ ଆସାମର ପ୍ରସିଦ୍ଧ ବିହୁ ପର୍ବ ପଡ଼ୁଥିବାରୁ ଏପ୍ରିଲ ଷୋହଳରେ ବି ବ୍ୟାଙ୍କ ବନ୍ଦ ରହିବ ବୋଲି ସୂଚନା ରହିଛି ଏହା ବ୍ୟତୀତ ଏପ୍ରିଲ ସତର ତାରିଖ ପଡ଼ୁଛି ରବିବାର ରବିବାର ଏମିତିରେ ବି ସମସ୍ତ ବ୍ୟାଙ୍କ ବନ୍ଦ ରହିଥାଏ ନମ୍ବର ସିକ୍ସ ସର୍ବଭାରତୀୟ ସ୍ତରରେ ଘନୀଭୂତ ହେଉଛି ନବୀନଙ୍କ ଦାବି ସଂଘୀୟ ବ୍ୟବସ୍ଥାରେ ରାଜ୍ୟର ଭୂମିକାକୁ ଗୁରୁତ୍ୱ ସହ ଆର୍ଥିକ ସହାୟତାକୁ ଦିଆଯାଉ ପ୍ରାଧାନ୍ୟ ସଂଘୀୟ ଶାସନ ବ୍ୟବସ୍ଥାରେ ଉଭୟ କେନ୍ଦ୍ର ଏବଂ ରାଜ୍ୟର ନିଜସ୍ୱ ଭୂମିକା ରହିଛି উভয়ৰস্পৰ পৰিপূৰক কৌশি গোটেই পক্ষ অধিক শক্তিশালী কিবল হোৱা সংঘ ব্যৱস্থা ক্ষতিকাৰক তুমি সাধাৰণ জনতা স্বাৰ্থ দৃষ্টিৰু কেন্দ্ৰ ৰাজ্য উপযুক্ত সমন্বয় ৰ আৱশ্যক মাত্ৰ কিছু বৰ্ষ হ'ব কেন্দ্ৰ চৰকাৰ নিজস্ব ক্ষমতা বৃদ্ধি কৰিব বহু ক্ষেত্ৰৰে ৰাজ্য মানৰ কৰ্ত্ব হ্ৰাস কৰিবা কৰশা সমে বহু ৰাজ্য আপত্তি উঠাইছিল দুই হাজাৰ অহাৰে মুখ্যমন্ত্ৰী নবীন পট্টনা আৰ্থিক সহায়ত কথা উঠাইছিল সেইপৰি খনিজ ৰেলবাই জি এছ ଦେୟ ଆଦିରେ ରାଜ୍ୟ ଗୁଡ଼ିକ ଆବଶ୍ୟକତା ଅନୁଯାୟୀ ପ୍ରାପ୍ୟ ଦାବି କରିଥିଲେ ଏହାର ଏବେ ସର୍ବଭାରତୀୟ ସ୍ତରରେ ନବୀନଙ୍କ ଦାବି ଆହୁରି ଘନୀଭୂତ ହେବାରେ ଲାଗିଛି ବିଭିନ୍ନ ରାଜ୍ୟର ମୁଖ୍ୟମନ୍ତ୍ରୀ ଏହି ସମାନ ଆଭିମୁଖ୍ୟ ପୋଷଣ କରିବା ଆରମ୍ଭ କରିଛନ୍ତି ଯାହା ଦେଶର ରାଜନୀତିକୁ ନେଇ ନବୀନଙ୍କ ଦୂରଦୃଷ୍ଟିର ଆଉ ଏକ ନମୁନା ବୋଲି ରାଜନୈତିକ ମହଲରେ ଆଲୋଚନା ହେଉଛି ନମ୍ବର ସେଭେନ ଆଗାମୀ ସପ୍ତାହ ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ ଆହୁରି ଅଧିକ ସହାୟତା ଦେବାକୁ ପାଶ୍ଚାତ୍ୟ ରାଷ୍ଟ୍ରକୁ କହିଲେ ୟୁକ୍ରେନର ରାଷ୍ଟ୍ରପତି ଜେନେଲିକ୍ସ ଯୁଦ୍ଧରେ ଆଗାମୀ ସପ୍ତାହ ଅତ୍ୟନ୍ତ ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ ବୋଲି ୟୁକ୍ରେନ ରାଷ୍ଟ୍ରପତି ଭଲମିର୍ ଜେନେଲିକ୍ସ ଗତ ରାତିରେ ଦେଶବାସୀଙ୍କୁ ସତର୍କ କରାଇ ଦେଇଛନ୍ତି ବିଳମ୍ବିତ ରାତ୍ରିରେ ଜାରି ଏକ ଭିଡ଼ିଓରେ ଜେନେଲିକ୍ସ କହିଛନ୍ତି ଆମ ଦେଶର ପୂର୍ବାଞ୍ଚଳରେ ରୁଷୀୟ ସେନା ଆକ୍ରମଣ ଆହୁରି ବ୍ୟାପକ କରିବ ସେମାନେ ଆଉ ଆମ ଉପରକୁ ଅଧିକ କ୍ଷେପଣାସ୍ତ୍ର ଓ ଅଧିକ ଏୟାର ବମ୍ ନିକ୍ଷେପ କରିପାରନ୍ତି କିନ୍ତୁ ଆମେ ସେମାନଙ୍କ ଆକ୍ରମଣକୁ ପ୍ରତିରୋଧ କରିବା ଲାଗି ପ୍ରସ୍ତୁତ ଅଛୁ ଆମେ ମୁକାବିଲା କରିବୁ ରୁଷ ଯୁଦ୍ଧ ଅପରାଧ ଦାୟିତ୍ୱବୋଧ ଏଡ଼ାଇ ଦେବାକୁ ଉଦ୍ୟମ କରୁଛି ବୋଲି অভিযোগ কৰি ইউক্ৰেন কু আধিক সহায় যোগাই দিব জেনেলিক্সি পাশ্চাত্য ৰাষ্ট্ৰ মানুহী জনসাধাৰণৰ ভুল স্বীকাৰ কৰিব ক্ষমা মাগিব বাস্তৱত আদৰি নেবিলাক সাহস ন ৰিলেবুক ন শিখিলে দানৱ পালি যাতে যদি বিশ্ব ইৱজ্ঞা কৰে তেব দানৱ মানে ভাবি যে বিশ্ব আদৰি নেকি কিন্তু ইউক্ৰেন এই সবুৰ অৱসান ঘটাইব নম্বৰ এইট দৈনিক নৱেশ কৰো দুইটকা মোদী চৰকাৰ দেতিশ হাজাৰ টকাৰ পেনচন অসংগঠিত ক্ষেত্ৰৰে কাম কৰাৰ কৰ্মচাৰী কেন্দ্ৰ চৰকাৰ পক্ষ নূত যোজনা লাগু কৰা এই যোজনাৰে অণসংগঠিত শ্ৰমিক পেনচন মিলিব প্ৰধানমন্ত্ৰী শ্ৰমযোগী মানধন যোজনাৰে ৰাস্তা কড়ৰেডি লগাই ব্যক্তি ৰিক্সাচালক আৰু নিৰ্ণ শ্ৰমিক মানে এই যোজনাৰ লাভ উঠাই পাৰিব এই যোজনাৰে দৈনিক দুইটকাৰু কম নৱেশ কৰি বাৰ্ষিক ছিতিশ হাজাৰ টকাৰ পেনচন মিলিব এই যোজনাৰে মাছকু পঞ্চাৱন টকাৰ নৱেশ কৰিব পাৰি থাকে আৰ্থিক দিনক দুইটকাৰু কম নৱেশ মধ্য আপোনাৰ ছতিশ হাজাৰৰ পেনচন উঠাই পাৰিব এই যোজনাৰে সামিল হব সৰ্বনিম্ন বয়স সীমা অঠৰ ও সৰ্বাধিক বয়স সীমা চালিছ ৰ যদি আপোনাৰ এই সেৱাপাই আবেদন কৰোঁ ত'লে আপোনাক মাছিক দুইশ টকা জমা কৰিবক পাৰিব এই যোজনাৰ ফাইদা উঠাই পাই କମନ ସର୍ଭିସ ସେଣ୍ଟରରେ ପଞ୍ଜିକରଣ କରିବାକୁ ପଡିବ ନମ୍ବର ନାଇନ୍ ଝାଡ଼ଖଣ୍ଡରେ ରପ୍ ୱେ ଦୁର୍ଘଟଣା ଦୁଇ ଜଣଙ୍କ ମୃତ୍ୟୁ ଏବେ ବି ଫସି ରହିଛନ୍ତି ଚାଳିଶରୁ ଅଧିକ ପର୍ଯ୍ୟଟକ ରପ୍ ୱେ ଦୁର୍ଘଟଣା ଘଟି ଝାଡ଼ଖଣ୍ଡରେ ଦୁଇ ଜଣ ପର୍ଯ୍ୟଟକଙ୍କ ମୃତ୍ୟୁ ହୋଇଛି ବହୁ ଲୋକ ଆହତ ହୋଇଥିବା ବେଳେ ପ୍ରାୟ ଚାଳିଶରୁ ଅଧିକ ପର୍ଯ୍ୟଟକ ଫସି ରହିଛନ୍ତି ଝାଡ଼ଖଣ୍ଡର ଦେଓଘର ଜିଲ୍ଲାର ବୈଦ୍ୟନାଥ ମନ୍ଦିର ନିକଟରେ ଥିବା ଟ୍ରିକଟୁ ପାହାଡ଼ରେ ପର୍ଯ୍ୟଟକଙ୍କ ପାଇଁ ଥିବା ରପ୍ ୱେ ରହିଛି କୌଣସି କାରଣକୁ ନେଇ ରୋପ ୱେରେ ଥିବା କ୍ୟାବିନ ଗୁଡିକ ପରସ୍ପର ମଧ୍ୟରେ ଧକ୍କା ହୋଇଛି ଅଧିକାରୀଙ୍କ କହିବା অনুযায়ী বাৰী কেবিন মোট অলশ জান পৰ্যটক ফচি ৰৈ উদ্ধাৰ কাৰ্য জাৰি ৰনিকা ত্ৰুটি যোগু এই দুৰ্ঘটনা হৈ কোৱা যাওঁ বা পিছৰে কণ কাৰণ ৰূপা কৰা উদ্ধাৰ পাই এন ডি আৰ টিম ঘটনাস্থলতে পহঁচিছে এই ৰে বা বৈদ্যনাথ মন্দিৰ ঠু কোডি কিলোমিটৰ দূৰৰে অৱস্থিত সাতশ ছি মিটৰ লম্বৰ ତିନିଶହ ବୟାନବେ ମିଟର ଉଚ୍ଚତାରେ ରହିଛି ରୋପ ୱେରେ ମୋଟ୍ ପଚିଶଟି କ୍ୟାବିନ ରହିଛି ନମ୍ବର ଟେନ୍ ଭାରତର ସୁଇସାଇଡ୍ ଡ୍ରୋନ୍ ଶତ୍ରୁ ଘରେ ପଶି କରିବ ଅତିରିକ୍ତ ଆକ୍ରମଣ କିଛି କ୍ଷଣରେ କରିଦେବ ଛାରଖାର୍ ଚୀନ୍ ସୀମାରେ ହେଲା ସଫଳ ପରୀକ୍ଷଣ ଏଣିକି ଶତ୍ରୁ ଦେଶରେ ସର୍ଜିକାଲ୍ ଷ୍ଟ୍ରାଇକ୍ ପାଇଁ ଭାରତୀୟ ସେନାର ବ୍ରହ୍ମାସ୍ତ୍ର ସାଜିବ ସୁଇସାଇଡ୍ ଡ୍ରୋନ୍ ଶତ୍ରୁ ଘରେ ପଶିବ ଆତ୍ମଘାତୀ ଆକ୍ରମଣରେ କିଛି ମିନିଟ୍ରେ ସବୁକିଛି ଛାର୍ଖାର କରିଦେବ ସବୁଠୁ ବଡ଼ କଥା ହେଲା ଏକ ସୁରକ୍ଷିତ ସ୍ଥାନରେ ବସି ଶତ୍ରୁ ଶିବିରରେ ବିଧ୍ୱଂସ ଲୀଳା ରଚିବ ଭାରତୀୟ ସେନା ଆଉ ସେନା ଭାଷାରେ ପରୀକ୍ଷଣ କରିସାରିଛି ଆଉ ଏହି ପରୀକ୍ଷଣ ସେନାର ଶକ୍ତି ଆହୁରି ବଢିଛି ଲଦାଖର ନୁବ୍ରା ଘାଟିରେ ଏହି ଡ୍ରୋନର ସଫଳ ପରୀକ୍ଷଣ ହୋଇଥିବା ବେଳେ ପଡୋଶୀ ଶତ୍ରୁ ଦେଶ ଗୁଡିକର ଚିନ୍ତା ବଢିଛି ଆଉ ଏହା ପଛର ବଡ କାରଣ ହେଉଛି ଏହି ଡ୍ରୋନର ଘାତକ ଆକ୍ରମଣ ଏହି ଡ୍ରୋନକୁ ନିର୍ମାଣ କରିବା ପଛର ସବୁଠୁ ବଡ କାରଣ ହେଲା ଆନ୍ତର୍ଜାତୀୟ ଅସ୍ତ୍ରଶସ୍ତ୍ର ବଜାରରେ ଭାରତକୁ ଆତ୍ମନିର୍ଭର ରୂପେ ଛିଡ଼ା କରାଇବା

গোটেইপাৰে গোটেই ছাত্ৰী মূৰ্চা হৈ সেই স্থানত পি যাই সমুদায় এঘাৰ জাত্ৰী মূৰ্চা হৈ থকা বেলেগ সাত জান ছাত্ৰী অতি গুৰুতৰ হবাৰ তু পাটনাগড় ডা্তৰখানে ভৰ্তি কৰা অক্সিজেন দিয়া যায় নম্বৰ টুৱেলভ আছু মানৱবিহীন টেংক বিনা যুদ্ধৰে যুদ্ধভূমিৰে কৰিব যুদ্ধ ভাৰতৰ প্ৰতিৰক্ষা ক্ষেত্ৰখন মিলিব আৰু শক্তি ডি আৰ এনেই গৱেষণা কৰিব মানৱবিহীন ট্যক কৰু যে বিনা মনেৰে যুদ্ধ কৰিহেব এই টেংৰ না অৰ্জুন এম কে ওৱান এ ৰ বেলেগ যুদ্ধভূমিৰে বিনা যোদ্ধাৰে শত্ৰু ল' কৰিব এপ্ৰিল দুই হাজাৰ বাইশৰে ডি আৰ টেকন'লজি ফ'কচ উল্লেখ কৰিছিল অৰ্জুন এম ৱান এ উপে আধাৰিত এক মানৱবিহীন ট্য কাম কৰা যাওঁ এই মানৱবিহীন ট্যু অপৰেট স্বতন্ত্ৰ পদক্ষেপ নিযা আ কোৱা যাওঁ কি এই ট্যদেশী ইঞ্জিন নিৰ্মিত